মা কি ধুনিয়া মাংস গুন্ধাইছে, আদা নহৰি চাগে পুৰা লৰাইছে। এই ৰাস্তাৰ পৰা তোমাৰ সেই মানুহৰ পাকঘৰ গুনি ফুৰিলে হয় নেকি বাৰু? কি যে কেনে কথা কোৱা ৰাস্তাত কিবা, আৰু কি ক'ম? শুনা না, আজি আমি মাংস খামা। ইমান গৰমত মাংস এইবোৰ নহ'ব দেই, আজি একদম চিম্পল চলিব, আলু ভাজি দালি ভাত। হে হ'ব দিয়া, মই কিবা খাব খুজিলে তোমাৰ বাহানা ষ্টাৰ্ট হয়। কেতিয়া কি বাহানা দিলোঁ হে মই? কোনদিনা বাহানা দিছোঁ? এইবোৰে তোমাৰ আজি গৰম, আজি বোলে পইচা নাই, আজি বোলে অমুক তমুক। তুমি মোক আলু ভাজি খুজিবা, কোনদিনা খোজা মই দিম তোমাক আলু ভাজি বনাই। শুনা না, বোলে লেগ পিচটো ল'বা হা, নকৰে।